Welcome to Billing Trade. তো আজি আমি কথা পাতিম MACD ইন্ডিকেটৰৰ বিষয়ে। তো MACDৰ ফুল ফৰ্মটো হৈছে মুভিং এভাৰেজ, কনভাৰ্জেন্স এণ্ড ডাইভাৰ্জেন্স। ঠিক আছে। তো বলক এই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু MACDৰ বিষয়ে জানো। তো MACD এডাল বহুত ভাল ইন্ডিকেটৰ হয়। তো চমুকৈ যদি ভাল ক'ব বিচাৰোঁ বহুত ভাল হয় আৰু মোমেণ্টাম ট্ৰেডাৰসকলৰ কাৰণে বহুত বেনিফিট দিব পাৰে এই ইন্ডিকেটৰডালে। তো ডিচিশ্যন লোৱাৰ সময়ত বহুত সহায় কৰে। তো MACD যিডাল ইন্ডিকেটৰ হয় এই ইন্ডিকেটৰডালক মানে কি ইন্ডিকেটৰ আজু ককা বুলি কৈছে আৰু গ্ৰেণ্ড অল্ড ডেডি বুলি কৈছে। তো কিয় কৈছে ইয়াৰ কাৰণটো হৈছে ইন্ডিকেটৰডালে মোমেণ্টাম ট্ৰেডাৰক যেনেকৈ সহায় কৰে ন, যেনেকুৱা প্ৰ' লেভেলৰ এডাল ইন্ডিকেটৰ হয়। তো তাৰ কাৰণে আৰু মানে আল্ট্ৰা প্ৰ' মেক্স কিবা কিবি আৰু তেনেকুৱা। তো MACD যিডাল ইন্ডিকেটৰ আছে এই ইন্ডিকেটৰডাল কনচিডাৰ কৰা হয় মষ্ট ৰিলায়েবল ইন্ডিকেটৰ বুলি যিসকল মোমেণ্টাম ট্ৰেডাৰ আছে তেওঁলোকৰ দ্বাৰা। তেওঁলোকৰ মানে এই যিডাল ইন্ডিকেটৰ আছে ন বহুত বেনিফিচিয়েল হয়, বহুত সহায় কৰে তেওঁলোকক ট্ৰেড কৰিবৰ কাৰণে। তো এতিয়া মোমেণ্টাম ট্ৰেডাৰ কি হয়? তো মোমেণ্টাম ট্ৰেডাৰসকল সেইসকল যি বহুত কম সময়ৰ কাৰণে ট্ৰেড কৰে, মানে 5 মিনিট 10 মিনিট 15 মিনিট 2 মিনিট 3 মিনিট তেনেকুৱা সময়ৰ কাৰণে এটা ট্ৰেড তেওঁলোকৰ থাকে। ধৰি লওক এটা ট্ৰেড যদি 10 বজাত ল'লে 10 বাজি 5 মিনিটত সেইটো ট্ৰেড আপোনাৰ এক্সিট হৈ যাব পাৰে। তো তেনেকুৱা মানে বহুত কম সময়ত 5 মিনিটৰ কাৰণে ট্ৰেড লয়, তেনেকুৱা বহুত কম সময়ৰ কাৰণে ট্ৰেড লয়, তাৰ কাৰণে তেওঁলোকক মোমেণ্টাম ট্ৰেডাৰ বুলি কোৱা হয়। তো ঠিক আছে, এই যিবিলাক মোমেণ্টাম ট্ৰেডাৰে যাক ইমান ভাল বুলি ইন্ডিকেটৰ বুলি যে কৈছে সেই ইন্ডিকেটৰডালৰ অকণমান মেকানিজম জানো আহক। মেকানিজম বুলি কওঁতে মানে বৰ বিশেষ একো নাইকিয়া। তো কেলকুলেটেড যিটো হয়, তো এই MACD ইন্ডিকেটৰডালত 12 ডেইজৰ আপোনাৰ এক্সপনেনচিয়েল মুভিং এভাৰেজ আৰু 26 দিনৰ এক্সপনেনচিয়েল মুভিং এভাৰেজ এই দুটা থাকে। ঠিক আছে, আৰু তাৰ লগত কি থাকে নাজানো। তো কিয়নো ইন্ডিকেটৰডাল বনোৱাৰ কাৰণে তেওঁলোকে কি ইউজ কৰিছে এই বিষয়ে বৰ বিশেষ মই গম নাপাওঁ বা নাজানো। ঠিক আছে, তো চিধাকে কৈ দিছোঁ আৰু। তো বলক আমি এইডাল ইন্ডিকেটৰডাল কেনেকৈ বনাইছে কি কৰিছে এই বিষয়ে জানাতকৈ তো এই ইন্ডিকেটৰডালে কি ইন্ডিকেট কৰে বা ইয়াৰ পৰা আমি কি লাভ উঠাব পাৰোঁ এই বিষয়ে যদি জানো মই ভাবোঁ বেছি আমাৰ কাৰণে সুবিধা হ'ব বুলি, নহয় জানো? তো ঠিক আছে বাৰু, এই বিষয়ে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু জানো ভিডিঅ'টো আৰম্ভ কেতিয়াবা হ'ল বলক আকৌ আৰম্ভ কৰোঁ ঠিক আছে। তো এটা কথা লক্ষ্য কৰিব লগা আছে, লক্ষ্য কৰিব লগা কথাটো হ'ল এক্সপনেনচিয়েল মুভিং এভাৰেজ যিটো আছে এইটো যিটো ইয়াত কেলকুলেট কৰা হয়, যিটো ক্লজিং প্ৰাইচ হয়। ঠিক আছে, এই ক্লজিং প্ৰাইজৰ পৰা। তো কিহৰ ক্লজিং প্ৰাইচ? প্ৰতিটো দিনৰ যিটো ক্লজিং প্ৰাইচ হয়, তো মাৰ্কেট য'ত শেষ হয় সেই ক্লজিং প্ৰাইজক ওপৰত বেষ্ট কৰি পেলাই এই এক্সপনেনচিয়েল মুভিং এভাৰেজটো উলিয়ায়। ঠিক আছে, তো হৈ গ'ল। ইয়াতকৈ বেছি আমি মেকানিজমৰ বিষয়ে জানিবলৈ মানে নাজানো আৰু এতিয়া পিছত দৰকাৰ হ'লে পিছত জানিম আমি কেতিয়াবা। ঠিক আছে, তো বলক আপোনাৰ যিডাল MACD ইন্ডিকেটৰ আছে ইন্ডিকেটৰডালে তো কি ইন্ডিকেট কৰে এই বিষয়ে জানো। তো আহিছেনে? বলক। তো ঠিক আছে, আহিলে বলক তেনেহ'লে। তো MACD যিডাল ইন্ডিকেটৰ আছে এই ইন্ডিকেটৰডালৰ কি ইন্ডিকেট কৰে এই বিষয়ে জনাৰ আগতে আমি জানিব লাগিব আৰু এটা বেলেগ কথা। তো বেলেগ কথা একো নহয়, ইন্ডিকেটৰডালৰ বিষয়ে কথা। ইন্ডিকেটৰ যিডাল আছে MACD ইন্ডিকেটৰডালৰ ভিতৰত দুডাল লাইন আছে, এডাল দেখিব ৰঙা ৰঙৰ, এডাল দেখিব নীলা ৰঙৰ। তো ঠিক আছে, তো এই ৰংটো আপুনি সলাব পাৰে বাৰু। তো ৰং সলাই থাকিব পাৰে আপোনাৰ প্ৰয়োজন অনুসৰি। তো এইডাল যিটো বাই ডিফল্ট আপোনাৰ ৰং আহে ন, সেইটোৰ কথা কৈ আছোঁ মই। তো চাওক, ইয়াত আপোনাৰ যিডাল MACD লাইন বুলি কোৱা হৈছে নীলা ৰঙৰ ডালক কোৱা হৈছে আৰু ৰঙা ডালক কোৱা হয় চেণ্টাৰ লাইন বুলি। ঠিক আছে, মানে মাজত থকা লাইন আৰু এডাল। তো এই চেণ্টাৰ লাইনডাল বহুত ইম্পৰ্টেণ্ট, MACD লাইনডালো বহুত ইম্পৰ্টেণ্ট। আৰু ইয়াত বাই চেলৰ যি ইন্ডিকেটৰ আছে এই বিষয়ে আপোনাক মই কৈ আছোঁ, ইয়াত এক্সাম্পল দি পেলাই বুজোৱা আছে, তো আপোনালোকে বুজিব পাৰিব। তো বৰ বিশেষ বহুত দীঘলীয়াকৈ নকওঁ বাৰু, বহুত ছুটিকৈ ক'বলৈ চেষ্টা কৰিছোঁ আপোনালোকক। আৰু যিখিনি দৰকাৰী ইনফৰ্মেশ্যন আপোনালোকক সেইখিনিয়ে দিব বিচাৰিছোঁ। আৰু আপোনালোকক লাইভ চাৰ্টতো মই আপোনাৰ ইন্ডিকেটৰডাল এবাৰ দেখুৱাই দিম, চিন্তা কৰিব নালাগে। তো MACD যিডাল ইন্ডিকেটৰ আছে, ঠিক আছে, এই ইন্ডিকেটৰডালে কি ইন্ডিকেট কৰে এই বিষয়ে যদি আমি কথা পাতিব যাওঁ, যেতিয়া MACD লাইনডালে আপোনাৰ যিডাল চেণ্টাৰ লাইন আছে মানে নীলা ৰঙৰ লাইনডালে ৰঙা ৰঙৰ লাইনডালক ক্ৰছ কৰি যাব। ক'ৰ পৰা ক্ৰছ কৰিব? ওপৰৰ পৰা কৰিব পাৰে, তলৰ পৰা কৰিব পাৰে, নহয় জানো? তো যেতিয়া নিগেটিভ টেৰিটৰী বুলি কোৱা হৈছে, তো তলৰ যিখিনি জেগা আছে, তলত যদি ৰঙা চিনডাল আছে ন, সেইডালক চেণ্টাৰ লাইন বুলি কোৱা হৈছে। তো সেই চেণ্টাৰ লাইনডালৰ তলত যিখিনি জেগা আছে সেইখিনিক নিগেটিভ টেৰিটৰী, আৰু যিখিনি ওপৰত আছে সেইখিনিক পজিটিভ টেৰিটৰী বুলি কৈছে। ঠিক আছে, তো নিগেটিভ টেৰিটৰীৰ পৰা মানে যিডাল MACD লাইন নীলা ৰঙৰ লাইনডালে যদিহে ৰঙা ৰঙৰ লাইনডালক তলৰ পৰা ওপৰলৈ ক্ৰছ কৰি গৈছে, তো সেই সময়ত আপুনি ইয়াক বায়াৰ চিগনেল দিয়ে। ঠিক আছে, মোমেণ্টাম ট্ৰেডাৰসকলক বাই চিগনেল মানে ইয়াত আপোনাৰ প্ৰাইচ যিটো আছে ন, আপোনাৰ এখন ষ্টকত প্ৰাইচ যিটো বাঢ়িব বুলি ইয়াক ইণ্ডিকেট দিয়ে আৰু বাঢ়ে প্ৰাইচটো। ঠিক আছে, তো
এই বিষয়ে মই আপোনালোকক এক্সাম্পল দি দেখাম বাৰু আপোনাৰ লাইভ চাৰ্টত যেতিয়া দেখাম তেতিয়া আপোনালোকে বুজিব পাৰিব ইয়াত আপোনাৰ প্ৰাইচটো বাঢ়িব বুলি ইণ্ডিকেট কৰে সেই সময়ত আপুনি বাই কাৰণে চাব লাগে যদি তেনেকৈ ইণ্ডিকেশ্যন পাইছে আৰু আপুনি মোমেন্টাম ট্ৰেডাৰ হয় তেনেহ'লে আপুনি সেই সময়ত বাই কৰি পেলাই প্ৰফিট লাভ কৰিব পাৰে মানে আৰ্ন কৰিব পাৰে পইচা তাৰ পৰা ঘটিব পাৰে আৰু যদিহে তাৰ উল্টাটো হয় মানে পজিটিভ ট্ৰাইজেক্টৰীৰ পৰা যদি নিগেটিভ ট্ৰাইজেক্টৰীলৈ আপোনাৰ ক্ৰছ কৰে ৰঙা লাইনডালক MACD লাইনডালে যদি আপোনাৰ চেণ্টাৰ লাইনডালক ক্ৰছ কৰে তেতিয়াহ'লে চেলৰ কথা বুজায় ইয়াত তো সেই আমাৰ পইচা দাম কমিব বুলি বুজায় তো সেইটোৱে হয় তো বলক এইটো আমি চাৰ্টত আপুনি এইটো অকণমান মই দেখাই দিবলৈ চেষ্টা কৰোঁ তো ইয়াত দুডাল লাইনৰ কথা কৈছিলোঁ এডাল হৈছে চেণ্ট্ৰেল লাইন যিডাল ৰঙা ৰঙৰ আছে এডাল ৰঙা ৰঙৰ লাইনডালক চেণ্ট্ৰেল লাইন বুলি কৈছে আৰু যিডাল নীলা ৰঙৰ লাইন আছে এই নীলা ৰঙৰ লাইনডালক কৈছে MACD লাইন বুলি তো ইয়াত কি ইণ্ডিকেট কৰিছে চাওক তো মই যিদৰে কৈছিলোঁ পজিটিভ টেৰিটৰী মানে ৰঙৰ যিডাল লাইন তাৰ ওপৰত থকা প্ৰাইচখিনিৰ পৰা যদি তললৈ ক্ৰছ কৰিছে তেনেহ'লে প্ৰাইচটো কমিব বুলি কৈছে তো এইখনত চাওক আপোনাৰ নীলা ৰঙৰ লাইনডালে তললৈ ক্ৰছ কৰিছে এইখিনি জেগাত দেখিলে এইখিনিত ক্ৰছ কৰিছে মানে ইয়াত আছিলে সেই সময় এইখিনিত প্ৰাইচটো আছিলে ঠিক আছে ইয়াৰ পৰা ক্ৰছ কৰোঁতে আপুনি ইয়াত চেল কৰিলে চেল কৰি পেলাই আপোনাৰ এইকণত আকৌ ক্ৰছ কৰিলে ঠিক আছে এইখিনিত ক্ৰছ কৰিলে তো আপুনি ইয়াত আপুনি বাই কৰি দিলে বাই কৰি দিলে আপুনি এইখিনিৰ আপুনি যদি প্ৰফিট আছে তললৈ হাৰি প্ৰফিটটো পাই গ'ল ঠিক আছে তো ঠিক সেইদৰে আপুনি এইকণত চাওক তো তলৰ পৰা আপোনাৰ নিগেটিভ টেৰিটৰীৰ পৰা পজিটিভ টেৰিটৰীলৈ ব্ৰেক কৰি পেলাই ওপৰলৈ গুচি গৈছে নীলা ৰঙৰ MACD লাইনডালে সেই সময়ত ইয়াত চাওক আপুনি ইয়াত যিটো প্ৰাইচ আছে ইয়াত আছিলে সেই সময়ত প্ৰাইচটো তো ইয়াত যদি আপুনি বাই কৰিলে তেনেহ'লে ইয়াত আপুনি চেল কৰিব পাৰিলে এইখিনি জেগাত কাৰণ এইখিনিত ক্ৰছ কৰিছে তো ইয়াৰ পৰা ইয়ালৈ যিটো প্ৰফিট আছে এই প্ৰফিটটো আপুনি ল'ব পাৰিলে ঠিক আছে তো এইডাল যেটা ইণ্ডিকেটৰ আছে ইণ্ডিকেটৰডালে তো এনেকৈ কাম কৰে তো অকল মইতো ভালবিলাকৰ কথাই ক'লোঁ তো বেয়াৰো কাৰণ আছে বেয়া বুলি ইণ্ডিকেটৰডালত তেনেকুৱা বৰ বিশেষ একো নাই খালি বেয়া বুলি কওঁতে চাওক আপুনি মোমেন্টাম ট্ৰেডাৰ হ'ব লাগিব তেতিয়া আপোনাৰ কাৰণে এই ট্ৰেডাৰডাল ভাল হয় যদি আপোনাৰ ই মোমেন্টাম ট্ৰেডাৰ আপুনি নহয় তাহলে এই MACD যেটা ইণ্ডিকেটৰ আছে ই অকল এই ইণ্ডিকেটৰডালৰ ভৰসাত আপুনি ট্ৰেড কৰিব নোৱাৰে আপুনি মোমেন্টাম ট্ৰেডাৰ হ'লেও নোৱাৰে কিয় কৈছো অকল এইডাল ট্ৰেড যদি আপুনি ইণ্ডিকেটৰৰ ভৰসাতে আপুনি ট্ৰেড কৰি থাকে আপুনি ট্ৰেডিং শিকিব কেনেকৈ বা জানিব কেনেকৈ নহয় জানো তো তাৰ কাৰণে বহুত কিবা কিবি থাকে সকলো ট্ৰেডাৰৰ কাৰণে বহুতো ট্ৰেডাৰৰ ভাগ আছে কোনোবা ডে ট্ৰেডাৰ হয় কোনোবা মোমেন্টাম ট্ৰেডাৰ হয় কোনোবা ইনভেষ্টৰ হয় তো তেনেকৈ কোনোবা কিছুমান আছে আপোনাৰ সুইং ট্ৰেডাৰ বুলি কয় ঠিক আছে তেনেকৈ বহুতো নাম আছে তেওঁলোকৰ বেলেগ বেলেগ ধৰণে তেওঁলোকে কাম কৰে তাৰ কাৰণে তেওঁলোকৰ নাম বেলেগ বেলেগ হয় ঠিক আছে তো প্ৰবলেম বা আপোনাৰ যদি হেৰিৰ কথা কোৱা যায় চাওক কম সময়ত যিটো সৰু সৰু আপোনাৰ মুভমেণ্ট দেখায় ইয়াত আপোনাৰ এইকণত চাওক এইখিনি জেগাত আপোনাৰ ইণ্ডিকেটৰডালে ইয়াত দেখুৱালে বাই তাৰপিছত লগত অলপ পিছত আকৌ চেল দেখাই দিলে অলপ পিছত অলপ বাই দেখুৱাই দিলে এই যিটো ঘনাই আপোনাৰ মুভমেণ্টটো আপোনাৰ দেখাই থাকে ন বাই চেলৰ চিগনেল দি থাকে যদি আপুনি ইমান ঘনাই এটা দিনত ধৰি লওক তেনেকৈ ঘনাই আপুনি যদি হেৰি কৰি থাকে মানে কি পজিশ্যনটো চেঞ্জ কৰি থাকে সেই সময়ত আপোনাৰ ব্ৰকাৰেজ যিটো চাৰ্জ হয় কাৰণ আপুনি ট্ৰেড কৰি থাকোঁতে ব্ৰকাৰেজটো দিব লাগিব ন যিটো প্লেটফৰ্মত কৰে তো সেই চাৰ্জেছটো অলপ বাঢ়ি যায় সেইটো কাৰণে সেইটোৱে অকণমান প্ৰব্লেম তাৰ বাহিৰে বেলেগ প্ৰব্লেম নাই বহুত ভাল ইণ্ডিকেটৰ হয় তো আশা কৰোঁ আপুনি এই ইণ্ডিকেটৰডালৰ কথা বুজিব পাৰিলে কি ইণ্ডিকেট কৰে কেনেকৈ ইয়াক ব্যৱহাৰ কৰিব পাৰে আশা কৰোঁ আপুনি বুজিব পাৰিছে যদি আপোনাৰ ভিডিঅ'টো ভাল লাগিল লাইক কৰিব যদি চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই যদি কৰা নাই আপুনি কৰাই নাই মই গম পাওঁ তো ছাবস্ক্ৰাইব কৰিব জানিবৰ কাৰণে শ্বেয়াৰ মাৰ্কেটৰ বিষয়ে তো আপুনি চাই আছিল বিলিং ট্ৰেড চাই থকাৰ বাবে ধন্যবাদ থেংক ইউ